নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আপোনালোকক জনাব বিচাৰিছোঁ যে বৰ্তমান 11 বজাৰ লগে লগে ডিইৰ যিখন অষ্টম মেধা তালিকা, এই অষ্টম মেধা তালিকাখন প্ৰকাশ পাইছে। আৰু এই অষ্টম মেধা তালিকাখন প্ৰকাশ হোৱাৰ লগে লগে যিসকল প্ৰাৰ্থীৰ নাম দুখন বা ততোধিক জিলাত আহিছে, তেখেতলোকে পুৱা 6 বজাৰ ভিতৰত আপোনালোকৰ নিজৰ পচন্দৰ জিলা নিৰ্বাচন কৰিব লাগিব। গতিকে বন্ধু বান্ধৱীসকল, এই মুহূৰ্তৰ আপোনালোকক আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো জনাব বিচাৰিছোঁ যে ডিৰ যিখন অষ্টম মেধা তালিকা, এই অষ্টম মেধা তালিকা প্ৰকাশ পাইছে। গতিকে বন্ধু বান্ধৱীসকল, এই অষ্টম মেধা তালিকাখন আপোনালোকে লাভ কৰিবৰ বাবে ডিৰ যি অফিচিয়েল ছাইট আছে DEE.assam.gov.in ভিজিট কৰক, আৰু যিখন অষ্টম মেধা তালিকা, এই অষ্টম মেধা তালিকাখন আপোনালোকে নিশ্চিতভাৱে চাব পাৰিব। ধন্যবাদ।